শারদীয় দুর্গোৎসবলৈ মাজত দহটা দিন দুর্গতী নাখিনী মা দুর্গাক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীত চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। কৰবাত যদি বাহুবলীৰ চমক, আন কৰবাত ভাৰত মাতাৰ সুউচ্চ প্ৰতিমূৰ্তি। এবাৰ শান্তিপুৰৰ লুইচ গেট পূজাত দেখিবলৈ পাব আইনাৰ চমক। কলকাতাৰ পৰা অহা শিল্পীয়ে এমাহ পূৰ্বৰে পৰা আৰম্ভ কৰিছে নিৰ্মাণ কাৰ্য। থাকিব ভিন্নৰঙী পোহৰৰ সমাহাৰ। কিছুটা রাশিয়ার থিম হবে, রাশিয়ার থিম নিয়ে গ্লাস প্যান্ডেল করা হবে, গ্লাস মানে ভাঙা টুকরা গ্লাস দিয়ে প্যান্ডেলটা করা হবে। মণ্ডপ স্থলীতে নির্মাণ করা হয়েছে মা দুর্গার আকর্ষণীয় প্রতিমাও, আর এটা সপ্তাহের ভিতরতেই সম্পূর্ণরূপে সাজু হয়ে উঠিব স্লুইস গেট পূজা মণ্ডপ। মোটামুটি এক মাস হলে কাম স্টার্টিং করা, মোটামুটি 10 দিনের ভিতর কাম শেষ হব। বেলতলা লক্ষ্মী মন্দিৰ সাৰ্বজনীন দুৰ্গোৎসৱৰ এইবাৰ সোণালী জয়ন্তী বৰ্ষ। থলুৱা বাঁহ বেতেৰে তৈয়াৰ কৰা হৈছে পূজা মণ্ডপ। জাকৈ খালৈ জাপিৰে সাজু কৰি তোলা হৈছে মণ্ডপ। অন্ধবিশ্বাসৰ লগতে সমাজৰ কুপ্ৰথা বিৰোধী থিম হিচাপে লৈছে বেলতলা পূজা সমিতিয়ে। ইকো ফ্ৰেণ্ডলি, ইয়াতে কোনো কেমিকেল কথা নাই, বাঁহেৰে নিৰ্মিত আমাৰ থলুৱা যিখিনি ঘৰত ব্যৱহাৰৰ সামগ্ৰীৰ লগত কৰা, লগতে আমি সজাগতামূলক হাতী মানৱ সংঘাতৰ যিটো বৰ্তমান পৰিস্থিতি, এটা জ্বলন্ত সমস্যা, সেইটোৰো আমি দেখাব বিচাৰিছোঁ। হাতী মানৱ সংঘাত কি কাৰণে হ'বলৈ পাইছে, লগতে আমাৰ সমাজত চলি থকা বিভিন্ন কুসংস্কাৰ অন্ধবিশ্বাসৰ ওপৰত এটা মেকানিকেল কাৰিকৰী এটা হেয়া আছে। বাহিৰৰ শিল্পীৰ পৰিৱৰ্তে থলুৱা লোকে নিৰ্মাণ কৰিছে সমগ্ৰ পূজাস্থলী। 14টা CCTVৰ লগতে এইবাৰ ড্ৰোনৰ ব্যৱস্থা কৰা হ'ব বেলতলা লক্ষ্মী মন্দিৰত। প্ৰতি বছৰে বিভিন্ন চমকেৰে মহানগৰবাসীক আকৰ্ষিত কৰি অহা বিভিন্ন পূজা মণ্ডপত লাখটকীয়া বাজেটেৰে এইদৰে চলিছে আকৰ্ষণীয় পূজা মণ্ডপ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। কেমেৰাত উজ্জ্বল দেউৰী, মানৱজ্যোতি কলিতাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা আৰু দীক্ষিতা বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।